আপ অসমৰ কাৰ্যালয়ত আৰক্ষীৰ ভিৰ। দহজনীয়া আৰক্ষীৰ টহল আপ কাৰ্যালয়ত, ঘণ্টাৰ পিছত ঘণ্টা ধৰি আপ কাৰ্যালয়ত আৰক্ষী। আপ কাৰ্যালয়ত আৰক্ষীৰ উপস্থিতিক লৈ শংকিত দলীয় কৰ্মী। কি উদ্দেশ্যত দলীয় কাৰ্যালয়ত প্ৰৱেশ আৰক্ষী বাহিনী? আৰক্ষীক বাৰ বাৰ প্ৰশ্ন কৰিও সুদুত্তৰ পোৱা নাই দলীয় কৰ্মীয়ে। প্ৰথমে মন কৰক এই দৃশ্য। এই দৃশ্য বৃহস্পতিবাৰৰ আম আদমি পাৰ্টিৰ গুৱাহাটীস্থিত ৰাজ্যিক কাৰ্যালয়ৰ। আম আদমি পাৰ্টিৰ ৰাজ্যিক কাৰ্যালয়ত উপস্থিত আৰক্ষীৰ দল। দহজনীয়া আৰক্ষী দলৰ টহল আপ অসমৰ ৰাজ্যিক কাৰ্যালয়ত। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছতে গুৱাহাটীত আপৰ কাৰ্যালয়ত বৃদ্ধি হৈছিল নিৰাপত্তা, যাৰ বাবে শেহতীয়া কিছুদিনে গণেশগুৰিস্থিত আপৰ ৰাজ্যিক কাৰ্যালয়ৰ তলত দেখা গৈছিল আৰক্ষী নিৰাপত্তাৰক্ষী। পিছে আৰক্ষী নিৰাপত্তাৰক্ষীৰ টহলদাৰী গোটৰ কাৰ্যালয়ৰ বাহিৰৰ নিৰাপত্তাৰ বিপৰীতে বৃহস্পতিবাৰে দলীয় কাৰ্যালয়ৰ ভিতৰত উপস্থিত হ'ল আৰক্ষী। বহু সময় ধৰি কাৰ্যালয়ৰ ভিতৰত থাকিল আৰক্ষী। পিছে কিয় আৰু কিহৰ বাবে আৰক্ষী দল উপস্থিত হ'ল আপ কাৰ্যালয়ত স্পষ্ট নহ'ল। দলীয় কাৰ্যালয়ত উপস্থিত থকা কৰ্মীয়ে আৰক্ষীক প্ৰশ্ন কৰিলে যদিও নাপালে কোনো উত্তৰ। আমি একো গম পোৱা নাই, এটা 15-জনীয়া আৰক্ষী দল আম আদমি পাৰ্টি অফিচৰ ওপৰত আহি গ'ল। পুলিচ আছে, 4-5 দিন তলত আছে, কিন্তু ওপৰলৈ আজিলৈ অহা নাই। ফুটপাছ কৰিছোঁ, আমি কেলৈ আহিছে কি নাই বোলে, না আমি এনেই আহিছোঁ। পুলিচটো এনে নাহে, নিশ্চয় কিবা কাৰণ থাকে, আমাক ভাবুকিৰ চেষ্টা কৰি আছে যেন লাগিছে আমাক। পিছে দলীয় কাৰ্যালয়ত আৰক্ষীৰ এনে উপস্থিতিয়ে স্বাভাৱিকতে শংকিত কৰিছে প্ৰতিগৰাকী আপ কৰ্মীক। কি উদ্দেশ্যত আৰক্ষীৰ এনে প্ৰৱেশ? আপ কৰ্মীৰ সন্দেহ। ডিব্ৰুগড় আৰু শোণিতপুৰত আপ প্ৰাৰ্থীৰ জনপ্ৰিয়তাত শংকিত বিজেপি, যাৰ বাবে বিজেপিয়ে ভয় ভাবুকি প্ৰদান কৰিবলৈ চেষ্টা চলোৱাৰ অভিযোগ আপৰ। কালিয়ে যে আমাৰ নমিনেশ্যন বহুত ছাকচেছফুল হ'ল অসমত, তেজপুৰ আৰু ডিব্ৰুগড়, সেইটো লৈ মোক লাগিছে যে বিজেপি ভয় খাইছে। কোনো কাৰণ অবিহনে আপৰ এগৰাকী মুখপাত্ৰক দিছপুৰ থানাই তলব কৰাৰ অভিযোগ। যোৱাকালি দিছপুৰ পুলিচ ষ্টেচনৰ পৰা আমাৰ মহিলা এটা শতাৰ্থী, মোৰ নিজৰ ভলেণ্টিয়াৰ, ফোন কৰিছে কি আপুনি দিছপুৰ থানালৈ আহিব লাগে ৰাতি 9 বজাত। কি কথা, মহিলাক এটা ৰাতি 9 বজাত কিয়লৈ মাতিলে? এইবিলাক ভাবুকি আমাক আহি আছে এতিয়া আম আদমি পাৰ্টিলৈ। এনেদৰে এতিয়া নিৰ্বাচনৰ প্ৰাক্ষণত আপৰ কাৰ্যালয়ত আৰক্ষীৰ উপস্থিতি স্বাভাৱিকতে সৃষ্টি হৈছে চৰ্চা। বলেন ভট্টাচাৰ্য, News18 অসম নৰ্থ ইষ্ট।